Hello, so welcome to my channel, samir here. আৰু আমি আহিছোঁ অলপ ফুৰিবলৈ আৰু আজি মই ঘৰৰ পৰা বহুত দূৰত আছোঁ। দূৰত মানে মালেবেৰী আহিলোঁ। মোৰ লগত হেল্ল' এইটো মোৰ খুৰাৰ ল'ৰা হয়। হেল্ল' আৰু এজনে লাজ কৰি আছে। আমি এতিয়া ওপৰ মাৰ্কাই মানে খুৰাহঁতৰ কাষৰ পাহাৰ এখনত কলেজো আছে আৰু শংকৰদেৱ ফুট বাংলাটো দেখাই দিয়ে। এইটো ফুট বাংলা বুলি কয় বোলে। একেটা ফুট বাংলা হয় বলে বহুত কেটা মানে বহুত বলে কি হয় এটা মানুহ মৰছি দুটা ছোৱালী লৰা ছোৱালী কালিটো বলে কম পাৰি আমি এতিয়া ওপৰৰ মাৰ্কা যাই আছো আৰু আপোনালোকক ওপৰৰ ভিউটো আপোনালোক দেখাম কেনে লাগে ক'ব। আৰু এইখন হৈছে মালয়বাৰী বালক বালিকা মাধ্যমিক বিদ্যাবাট ল'ৰা ছোৱালী সকলৰ কাৰণে আৰু ইয়াৰ ফালে আছে শংকৰদেৱ শিশু নিকেতন মানে দুখন একেলগে আছে। ইয়াতে স্কুলখন আছে আৰু ওপৰতো মানে কলেজ এখন আছে। সেইকাৰণে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু শেষত যাই আহি দেখিলোঁ যে তালা মাৰা আৰু এইখনে হৈছে মালয়বাৰীৰ ভিউটো আৰু আপোনালোকক যে কৈছিলোঁ ভূতৰ বাংলা বুলি এইটো আহিছে ভূতৰ বাংলা। আমি এতিয়া যাই আছোঁ। ভূতৰ বাংলা সোমা এই আমি এটা হঠাতে বস্তু এটা দেখিলোঁ। কি দেখিলোঁ এতিয়া আপোনালোকে আৰু এটা দেখিছোঁ কিবা এটা দেখিছোঁ ৰ'ব। আমি আহি থাকোঁতে এটা শব্দ শুনিলোঁ এইফালে চাওঁ বলক তেন্তে আমি এটা খবৰ গম পালোঁ যে ইয়াতে এটা ঘটনা হৈছে। কি ঘটনা হৈছে দেখাওঁ। এইটো হ'ল ভুটিয়া কোৱা। हेलो माइक टेस्टिंग कोई है क्या? नहीं है। और यहाँ पर कुछ देखा ये देखिए क्या है लिए समझ रहे हो बहुत रहस्यमय বস্তু দেখিলোঁ দে জীৱনত দেখা নাছিলোঁ আৰু এই মজাটো কিবা এটা মজা লাগিছে। এতিয়া আমি ক'ত যাই আছোঁ ভাই? জালিখৰা তাতে জালি কি খৰি থাকে নেকি? খৰি থাকে মই খৰি খান জ্বলাই কেনে খৰি কৰি দে। জালিখৰাত কিবা বিশেষ কিবা আছে? বতাহ फ्रेश हवा खूबसूरती बहुत सनराइजिंग बहुतो कुछ है। अभी सनसेट होगा। ভিডিওটো আপোনালোকক কওঁ আজি ভিডিওটো আৰু কিবা কিবি আছে মানে কি আছে সেই আৰু এতিয়া আমি যাব ওলাইছোঁ যাই আছোঁ আৰু যোগ যাই আছোঁ। এখন দলং আছে সেইখন দলঙৰ তলত পানী আছে। পানীৰ ওপৰত মাছ আছে পানীৰ তলত মাছ আছে। পানীৰ ওপৰত ফুল আছে। জাগাখিনিৰ নাম হৈছে কি বাবু?
জালি খৰা তেন্তে ভিডিঅ'টো চাই থাকক আপোনালোকে শেষলৈকে আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ জালি খৰা আহি পালোঁ আৰু এতিয়া আমি চাইকেলখন উঠি লওঁ ব'লক আৰু বাকী আগৰ ফালেও যাওঁ ব'লক উঠা মানে চাইকেলত নটত চিট নাই পিছফালে এতিয়া নাই কিবা কৰি মিলাব লগা হৈছে আৰু ভিউটো মজা লাগে আৰু এনেকুৱা ভিউ পালে কিবা এটা বেলেগ টাইপৰ ফিলিং উঠে বেলেগ টাইপৰ ভাল লাগে এনেকুৱা পথাৰ খেতি বাতি থকা গাড়ী থকা